नमस्कार এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 21 আগষ্ট। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। বিজেপি হৈছে সুৰ চৰকাৰ। কংগ্ৰেছ মুক্ত অসম গঢ়াৰ পৰিৱৰ্তে দুৰ্নীতি মুক্ত অসম বানপানী মুক্ত অসম গঢ়াৰ কথা চিন্তা কৰক বিজেপিয়ে। এই কথা উল্লেখ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। বিজেপিৰ চৰকাৰ হৈছে বনিক গোষ্ঠীৰ চৰকাৰ। বনিক গোষ্ঠীক ৰঙা দুলিছা পাৰি দি শেহতীয়া বিমান বন্দৰত আদানীৰ নাম সন্নিৱিষ্ট হোৱালৈ সমালোচনা কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। তেওঁ লগতে কয় যে নেতৃত্বৰ দূৰদৰ্শিতাৰ অভাৱৰ বাবে সীমা সমস্যা সমাধান নহ'ল এশ দিনৰ ভিতৰত। কংগ্ৰেছ মুক্ত অসম গঢ়াৰ পৰিৱৰ্তে দুৰ্নীতি মুক্ত অসম আৰু বানপানী মুক্ত অসম গঢ়াৰ চিন্তা কৰক বিজেপি চৰকাৰে। পৰৱৰ্তী খবৰটো হৈছে অইল ইণ্ডিয়া লিমিটেডক পুনৰবাৰ ভাবুকি দিছে আলফা স্বাধীনে। ৰিমুটো জনাইছো আলফাই পুনৰবাৰ ভাবুকি প্ৰদান কৰিছে অইল ইণ্ডিয়া লিমিটেডক। অসমৰ থলুৱা বা স্থানীয় যুৱক যুৱতীসকলক ঠিকাভিত্তিক পদৰ পৰিৱৰ্তে স্থায়ী চৰকাৰী চাকৰিত নিযুক্তিৰ দাবী জনাইছে আলফা স্বাধীনে। আৰু শুকুৰবাৰে অইল কোম্পানীটোৰ বিৰুদ্ধে সশস্ত্ৰ প্ৰতিবাদৰ হুংকাৰ দিছে আলফা স্বাধীনে। লগতে উল্লেখ কৰি কয় যে কোভিড-19ৰ প্ৰাদুৰ্ভাৱৰ বাবে একপক্ষীয় যুদ্ধবিৰোধী ঘোষণা কৰিলেও সংগঠনটোৰ বিপ্লৱ অব্যাহত থাকিব। অসম মিজোৰাম সীমান্তত শ্বহীদ হোৱা অসম আৰক্ষী ছগৰাকী জোৱানৰ পৰিয়ালৰ সদস্যক নিযুক্তি পত্ৰ প্ৰদান কৰিছে হিমন্ত বিশ্ব শৰ্মাই। অসমত বিজেপি চৰকাৰৰ সম্পূৰ্ণ হৈছে এশ দিন। আজি মিজোৰাম আৰক্ষীৰ গুলীত শ্বহীদ হোৱা অসম আৰক্ষীৰ ছজন জোৱানৰ পৰিয়ালৰ একোজনকৈ সদস্যক আজি অসম চৰকাৰে নিযুক্তি পত্ৰ প্ৰদান কৰিছে। হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰে এশ দিনত ভৰি দিয়া উপলক্ষে গুৱাহাটীৰ কলাক্ষেত্ৰত অনুষ্ঠিত হৈছে এক কাৰ্যসূচী। আৰু কাৰ্যসূচীত শ্বহীদ জোৱান কেইজনৰ পৰিয়ালৰ সদস্যৰ হাতত নিযুক্তি পত্ৰ তুলি দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। 26 জুলাইত অসম মিজোৰাম সীমান্তৰ গুলীয়াগুলি ঘটনাত মৃত্যু হোৱা অসম আৰক্ষী ছগৰাকী জোৱানৰ পৰিয়ালক ইয়াৰ পূৰ্বে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আগবঢ়োৱা হৈছিল 50 লাখকৈ টকা। শ্বহীদ হোৱা জোৱান কেইগৰাকী হৈছে মজৰুল হক, স্বপন ৰয়, শামসুৰ জামান বৰবুয়া, লিটন শুক্লবৈদ্য, নজমুল হুছেইন আৰু শ্যাম সুন্দৰ দুছাৰ। এই কেইজন জোৱানক আজি এই কেইজন জোৱানৰ পৰিয়ালক আজি নিযুক্তি পত্ৰ প্ৰদান কৰিছে। উল্লেখযোগ্য যে স্বাধীনতা দিৱসৰ দিনটোত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই 6গৰাকী জোৱানক মৰণোত্তৰ বাবে মুখ্যমন্ত্ৰীৰ পুলিচ মেডেলো প্ৰদান কৰা হৈছিল। পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি শিক্ষা বিভাগত অতি শীঘ্ৰে 22,000 নিযুক্তি প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰিছে। এই নিযুক্তিৰ বাবে অহা 15 দিনৰ ভিতৰত বিজ্ঞাপন মুকলি কৰিব আৰু অহা বৰ্ষৰ মাৰ্চ মাহৰ পূৰ্বে নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰে। পৰৱৰ্তী খবৰটো হৈছে অসমত বিজেপি চৰকাৰে গঠন কৰিছে চৰকাৰ আৰু চৰকাৰ গঠন কৰা মাত্ৰ 100 দিন সম্পূৰ্ণ হৈছে। এশ দিনতে কি কৰিছে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে সকলো কথা। কিন্তু AIUDFৰ বিধায়ক আমিনুল ইছলামে ইয়াৰ ওপৰত আজি এটা মন্তব্য কৰিছে। বৰজাৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ নাম পৰিৱৰ্তন কৰি আদানী আন্তৰ্জাতিক বিমানবন্দৰ কৰাটো কোনো পৰ্যায় মানি ল'ব পৰা নাই বুলি উল্লেখ কৰিছে। ইয়াৰ কাৰণ কেইবাটাও উল্লেখ কৰিছে আমিনুল ইছলামে। 1 নম্বৰ কাৰণ উল্লেখ কৰিছে ইয়াৰ প্ৰত্যক্ষভাৱে লোকপ্ৰিয় গোপীনাথ বৰদলৈ দেৱৰ সত্তাৰ প্ৰতি অপমান কৰা বুজাইছে। 2 নম্বৰ কাৰণ বুজাইছে আমিনুল ইছলামে যে অসমীয়া ৰাইজৰ স্বাভিমান আৰু আৱেগ অনুভূতিৰ প্ৰতি চূড়ান্ত ভেঙুচালি কৰা হৈছে বুলি জনাইছে। 3 নম্বৰ ৰাজ্য চৰকাৰৰ এইবাৰ অকৰ্মণ্যতা আৰু মেৰুদণ্ডহীনতাৰ পৰিচায়ক বুলি এইবাৰ উল্লেখ কৰিছে আৰু লোকপ্ৰিয় গোপীনাথ বৰদলৈ দেৱৰ নামৰ লগত অসমবাসীৰ আৱেগ অনুভূতি জড়িত হৈ আছে আৰু অসমৰ সমাজ জীৱনত বৰদলৈ দেৱৰ অভূতপূৰ্ব অৱদানৰ কথা কৈ কেন্দ্ৰৰ সন্মুখত বিমানবন্দৰৰ নাম পৰিৱৰ্তনৰ প্ৰতিবাদ কৰাৰ শক্তি, সাহস, নৈতিকতা আৰু সদিচ্ছা ৰাজ্য চৰকাৰৰ নাই।
ক্ষমতা দখলৰ স্বার্থত জনসাধাৰণৰ আবেগ স্বাভিমান মৰ্যাদা বন্ধকত দি নিৰজ্জ আত্মসমৰ্পণৰ ইয়াই উৎকৃষ্ট উদাহৰণ বুলি আমিনুল ইসলামে বিজেপি চৰকাৰক লক্ষ্য কৰি উদ্দেশ্য কৰি এই কথা উল্লেখ কৰিছে। চাৰি নম্বৰ কাৰণটো দৰ্শাইছে আমিনুল ইসলামে যে অসম নিৰ্মাণৰ ক্ষেত্ৰত তথা অসমৰ জনজীৱনত আদানীৰ কোনো অৱদান নাই, বিপৰীত ক্ৰমে লোকপ্ৰিয় গোপীনাথ বৰদলৈ দেৱৰ অৱদান অপৰিসীম। গতিকে গোপীনাথ বৰদলৈ দেৱৰ নাম আঁতৰাই আদানীৰ নামত বিমানবন্দৰ নামাকৰণ কেৱল এক স্পৰ্ধাই নহয়, অসমীয়া জনসাধাৰণক কৃতদাস সদৃশ ব্যৱহাৰ কৰাৰ নামান্তৰ। পাঁচ নম্বৰ কাৰণটো উল্লেখ কৰিছে যে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰ বৃহৎ পুঁজিপতিৰ হাতৰ পুতলা বা আজ্ঞাবাসী বৃদ্ধৰ ভূমিকাত অৱতীৰ্ণ হোৱাটো চৰম দুৰ্ভাগ্যজনক বুলি উল্লেখ কৰে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ এশ দিন সম্পূৰ্ণ হৈছে। এশ দিনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰীসভাৰ কেবিনেট বৈঠক অনুষ্ঠিত কৰি কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। কি আজি সিদ্ধান্তসমূহ গ্ৰহণ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, সেইখিনি আলোচনা কৰিম। এক নম্বৰ সিদ্ধান্তটো হৈছে যে পৰিৱেশ সুৰক্ষাৰ বিশ্বজোৰা অভিযানৰ অংশ এইবাৰ হিচাপে পৰিৱেশ সুৰক্ষাৰ দিশত গুৰুত্ব প্ৰদান কৰি গুৱাহাটী মহানগৰীৰ পৰিবহণ ব্যৱস্থাৰ উন্নীতকৰণ কৰা হৈছে। ইয়াৰ অংশ হিচাপে বৰ্তমানৰ পৰিবহণ ব্যৱস্থাক ইলেক্ট্ৰনিক মাধ্যমলৈ ৰূপান্তৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এই উদ্দেশ্য 200খন ইলেক্ট্ৰিক আৰু 100খন CNG বাছ ক্ৰয় কৰা হ'ব। দুই নম্বৰ, কোভিডকালীন সাহায্য। আন্তঃজিলা বাছ চালক তথা হেণ্ডিমেনসকলৰ প্ৰতিগৰাকী বাছ চালকক আৰু হেণ্ডিমেনক 10,000 টকাৰ এককালীন সাহায্য প্ৰদান কৰা হ'ব বুলি ঘোষণা কৰিছে। এই ক্ষেত্ৰত অনলাইন আবেদনৰ বাবে শীঘ্ৰেই মুকলি কৰা হ'ব ৱেব পৰ্টেল বুলিও ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰে। লগতে নামঘৰী আৰু মন্দিৰৰ পূজাৰীলৈ 15,000 টকাৰ কোভিডকালীন আৰ্থিক সাহায্যৰ হাত আগবঢ়োৱা হৈছে। লগতে ৰাষ্ট্ৰীয় শিক্ষানীতি ৰূপায়ণ কৰা হৈছে। 2022 চনৰ এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ অসমত ৰাষ্ট্ৰীয় শিক্ষানীতি প্ৰৱৰ্তনৰ ব্যৱস্থা কৰা হ'ব আৰু এই শিক্ষানীতিৰ অধীনত অসমৰ উচ্চ মাধ্যমিক বিদ্যালয়সমূহ উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ উন্নীতকৰণ কৰা হ'ব আৰু কনিষ্ঠ মহাবিদ্যালয়সমূহত 9ম আৰু 10ম শ্ৰেণী অন্তৰ্ভুক্ত কৰা হ'ব বুলি আজি ঘোষণা কৰিছে। লগতে জিলা সদৰত কেবিনেট বৈঠক অনুষ্ঠিত কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। অসম চৰকাৰৰ কেবিনেট বৈঠক এতিয়াৰ পৰা প্ৰতি মাহে অসমৰ কোনো এখন জিলাৰ সদৰ ঠাইত অনুষ্ঠিত হ'ব। সেই হিচাপে ছেপ্টেম্বৰত ধেমাজি জিলাৰ সদৰত প্ৰথমখন বৈঠক অনুষ্ঠিত হ'ব। অৰুণোদয় আঁচনিৰ ধন এতিয়া বৃদ্ধি কৰা হৈছে। অৰুণোদয় আঁচনিৰ আৰ্থিক সাহায্য মাহিলী 830 টকাৰ পৰা 1,000 টকালৈ বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অসম চৰকাৰে। এই সিদ্ধান্ত কাৰ্যকৰী হ'ব 10 ছেপ্টেম্বৰৰ পৰা। 10 ছেপ্টেম্বৰত যিসকল অৰুণোদয় আঁচনিৰ হিতাধিকাৰীয়ে 830 টকা পাইছিল, সেইসকলে এতিয়াৰ পৰা 1,000 টকাকৈ লাভ কৰিব বেংকৰ একাউণ্টত। প্ৰতিমাহৰ 10 তাৰিখে হিতাধিকাৰীৰ ধন নিজৰ একাউণ্টত জমা কৰা হ'ব।